Hello viewers, welcome to Food and Life Hack channel. Viewers, punorbar notun da video loi apnalokor sorle ahisu aru aji ei video t moi ekebare eta khube tasty aru hokoloi khai bhal puwa recipe loi ahisu ahagur apnaloke hokoloi recipe tu sai bhal pabo aru jodi he video tu sai bhal bai tete like eta koribo share koribo aru ji hokol notun viewers e moi channel tu subscribe kora nai tenuke subscribe kori kakhot thoka bell icon tu press koribole na pahoribo এই ৰেচিপিটো বনাবলৈ এখন কেৰাহী গৰম কৰি ললো আৰু তাতে এনেকৈ শুকান জলকীয়া দি দিছো আৰু এই গিতা এতিয়া মই লো ফ্লেমত একেবাৰে ড্ৰাই ৰোষ্ট কৰিম কোনো তেল ব্যৱহাৰ কৰা নাই একেবাৰে শুকান কৰি এই গিতা মই ফ্ৰাই কৰি লম কিছু সময় ফ্ৰাই কৰি ললো আৰু এই গিতা মোৰ হৈ গ'ল এখন প্লেটত মই এনেকৈ উলিয়াই লম আৰু এগিটা ঠাণ্ডা হবলৈ দিম আন ফালে হে একেখন কেৰাহীতে মই হাফ টি স্পুন গুটা জিৰা এড কৰিছো আৰু এইগিটাও এতিয়া মই ফ্ৰাই কৰি লম কিছু সময় একেবাৰে লো ফ্লেমত মই ফ্ৰাই কৰিছো হাই ফ্লেম থাকিলে জ্বলি যাব পাৰে সেকানে লো ফ্লেমতে মই এগিটা ফ্ৰাই কৰিম আৰু জিৰাগিটাৰ যেতিয়া কালৰটো চেঞ্জ হ'ব তেতিয়া মই এখন প্লেটত উলিয়াই লম আৰু এই গুটা জিৰাটো যেতিয়া এনেকৈ ফ্ৰাই কৰি পিনে বা ৰোষ্ট কৰি পিনে যেতিয়া ছানা মিক্স কৰা যায় তাৰ ফ্লেভাৰটো খুব ভাল হয় আৰু গোন্ধটো খুব ভাল ওলায় এইকেইটা হৈ গ'ল আকৌ সেই এখন কেৰাহীতে মই অলপ তেল দি ল'লোঁ আৰু এতিয়া তেলখিনি গৰম হ'বলৈ দিম তেলখিনি গৰম হোৱাত ইয়াত মই বাদাম লৈছোঁ সেইকেইটাও মই এতিয়া ফ্ৰাই কৰি ল'ম একেবাৰে লো ফ্লেম কৰি থৈছোঁ হাই ফ্লেম কৰিলে বাদামকেইটা জ্বলি যাব লো ফ্লেমতে এতিয়া মই এইকেইটা কিছু সময় ফ্ৰাই কৰি ল'ম ভালকৈ ফ্ৰাই হোৱাকৈ আৰু এটা কথা সদায় মন কৰিব আমি যেতিয়া ফ্ৰাই কৰোঁ প্ৰথম অৱস্থাত দেখা পাইছে মই এতিয়া ফ্ৰাই কৰি থাকোঁতে বাদামখিনিত কিমান এটা বাবলছ ওলাইছে কিন্তু লাহে লাহে ইয়াৰ বাবলছবিলাক কমি কমি যাব আৰু যেতিয়া বাবলছবিলাক লাহে লাহে কমি কমি যাব তেতিয়াই আমি গম পাব লাগিব যে যিকোনো বস্তু বা বাদাম হওক যিয়ে আমি ফ্ৰাই নকৰোঁ লাহে লাহে যেতিয়া ইয়াৰ বাবলছটো কমি যায় তেতিয়াই মানে বস্তুখিনি যে ফ্ৰাই হৈছে সেইটো কথা গম পোৱা যায় আৰু এইখিনি লাহে লাহে দেখা পাইছে আগতকৈ মোৰ বাবলছবিলাক কমি আহিছে তেলৰ আৰু লাহে লাহে কালাৰটো চেঞ্জ হৈ গৈছে এইখিনি এতিয়া মই এখন প্লেটত উলিয়াই ল'ম ধুনীয়াকৈ মই বাদামখিনি ফ্ৰাই কৰি ল'লোঁ আৰু বাদাম চানাজাতীয় বস্তুত বাদাম বেছি হ'লে খাই অকণমান ভালেই লাগে নহয় জানো এইখিনি মই এটা বাতি তেনেকৈ উলিয়াই ল'লোঁ এতিয়া এই একেখন কেৰাহীতে মই কাজু ল'ম আৰু কাজুকেইটাও ফ্ৰাই কৰি ল'ম এয়া কাজু এই কাজুকেইটাও তেলত দি লৈছোঁ আৰু ল' ফ্লেমতে ফ্ৰাই কৰিছোঁ আৰু কাজু খুব সোনকালে ফ্ৰাই হৈ যায় আৰু বেছি সময় যদি ফ্ৰাই কৰি থকা যায় জ্বলি যায় কাৰণ কাজুটো ফ্ৰাই হ'বলৈ খুব কম সময় লাগে সেইকাৰণে বেছি সময় ফ্ৰাই কৰি থাকিলে জ্বলি যাব পাৰে মই অকল ইয়াৰ যাতে কালাৰটো চেঞ্জ হৈ যাওক আৰু অকণমান যাতে ভিতৰৰ পৰা ফ্ৰাই হৈ যাওক সিমানখিনিলৈকে ফ্ৰাই কৰিম আৰু এয়া দেখা পাইছে কাজুখিনি কালাৰটো চেঞ্জ হ'ল আৰু এতিয়া এইখিনি মই বাতি এটাত উলিয়াই ল'ম আপোনালোকে যিবিলাক ড্ৰাই ফ্ৰুটছ আছে সেইবিলাক আপোনালোকৰ নিজৰ পচন্দ অনুযায়ী দিব পাৰিব এতিয়া সেই একেখন কেৰাহীতে এয়া মই নৰসিংহৰ পাত লৈছোঁ এইকেইটাও মই ফ্ৰাই কৰি লৈছোঁ অকণমান কৰকৰীয়া হোৱাকৈ ফ্ৰাই কৰিব লাগিব এইকেইটা হৈ গ'ল মই এখন প্লেটত উলিয়াই ল'ম আৰু
এই পাতগিটাও মই ঠান্ডা হবলৈ এনেকৈ প্লেটত থৈ দিম আৰু ঠান্ডা হলে মই পিছত যেতিয়া সানা বনাম তাত মিক্স কৰিম এইটা হৈ গ'ল প্লেটত উলিয়াই লম এতিয়া আনফালে একেখন কেৰাহীতে এতিয়া মই চিৰা লৈছো চিৰাখিনি ভাজি লম ভালকৈ চিৰাখিনি ভাজিব লাগিব যাতে চিৰা গুটেখিনি চিৰা যাতে ভালকৈ ভাজ খায় আৰু ধুনিয়াকৈ যাতে ফুলি উঠে তেনেকৈ মই ফ্রাই কৰি লম আৰু লো ফ্লেমতে মই চিৰাখিনি ফ্রাই কৰিম চিৰাখিনি অকণমান সামান্য ৰঙচুৱা হলেই মই এখিনি নমাই দিম এয়া মই চিৰাখিনি ফ্রাই হৈ গ'ল এতিয়া এখিনি মই এনেকৈ বাটি এটা তুলিয়াই লৈছো এতিয়া এটা বাটি লম এনেকৈ আৰু মই জিবিলাক ফ্রাই কৰি কৰি গৈ আছিলো ইনগ্রেডিয়েন্টছ এটা এটাকৈ মিক্স কৰি যাম আৰু প্ৰথমতে এয়া মই চিৰাখিনি ললো চিৰাখিনি এটা বাটিত উলিয়াই ললো ইয়াতে এতিয়া মই বাদাম আৰু জি কাজু আছিলে সেখিনি এড কৰিছো ইয়াতে এতিয়া মই এয়া জলকীয়া লৈছিলো যিকিটা ড্ৰাইকে ৰোষ্ট কৰি লৈছিলো সেকিটা এনেকৈ সৰু সৰুকৈ টুকুৰা কৰি ভাঙি দিছো আৰু এই যে মই যিখিনি এতিয়া ইনগ্ৰিডিয়েন্টছ ইয়াতে এড কৰিছো মই চিৰাখিনি সামান্য গৰম হৈ থাকোঁতেই কৰিছো একেবাৰে ঠাণ্ডা হৈ গ'লে মিক্স নহ'ব ভালকৈ ইয়াত এতিয়া এয়া মই যি নৰসিংহৰ পাত লৈছিলোঁ সেইকেইটা ইয়াত মিক্স কৰি দিলোঁ আৰু লগতে ইয়াত যি মই গোটা জিৰা লৈছিলোঁ ড্ৰাই কৰি লোৱা সেইকেইটা এনেকৈ হাতেৰে মোহাৰি দিছোঁ আৰু চিৰাখিনিৰ লগত মিক্স কৰি লৈছোঁ যিহেতু জিৰাখিনি ফ্ৰাই আছিলে সেইকাৰণে ভাঙি গৈছে মোহাৰোতে নেক্সট মই ইয়াত হাফ টি স্পুন ৰেড চিলি পাউডাৰ এড কৰিছোঁ জ্বলাটো আপোনালোকৰ নিজৰ প্ৰয়োজন অনুপাতে কম বা বেছি কৰিব পাৰিব নেক্সট মই ইয়াত এড কৰিম চাট মচলা পাউডাৰ ইয়াত মই 1 টি স্পুন চাট মচলা পাউডাৰ এড কৰিছোঁ চানাজাতীয় বস্তুবিলাকত অকণমান মানে ছটপটা যিটো টেষ্ট সেই টেষ্টটো হ'লে ভাল লাগে নহয় জানো মুখত লাগিলে অকণ ভাল লাগে ইয়াতে এতিয়া মই ইয়াক খিচমিচ দিছোঁ খিচমিচ মই ইয়াত 8-10 দিছোঁ আপোনালোকৰ প্ৰিয় প্ৰয়োজন অনুপাতে দিব পাৰে আৰু এইটো টোটেলি অপশ্যনেল হয় আপোনালোকে যদি ভাল পায় তেতিয়া এড কৰিব পাৰে যদি নিবিচাৰে তেন্তে স্কিপো কৰিব পাৰিব লগতে ইয়াত মই 1/4 টি স্পুন ক'লা নিমখ বা ব্লেক চল্ট দিছোঁ লগতে এতিয়া মই এড কৰিম এয়া চানা এয়া ৰেডিমেড বজাৰত পোৱা চানা হয় আপোনালোকে যিকোনো ধৰণৰ যেনেকুৱা ধৰণৰ চানা খাই ভাল পায় সেইটো এড কৰিব পাৰিব মই ইয়াত মিক্স চানা এড কৰিছোঁ আপোনালোকে যদি বিচাৰে ভুজিয়া বা অকল ডালমুড তেনেকৈ যেনেকুৱা ধৰণৰ বা কিছুমানে মুগ ডাল ব্যৱহাৰ কৰে খাই ভাল পায় সেইবিলাক ব্যৱহাৰ কৰিব পাৰিব আৰু চানাখিনি মিক্স কৰোঁতে আপোনালোকে দেখা পাইছে মই ইয়াত 1/4 টি স্পুনহে নিমখ এড কৰিছোঁ যিহেতু চাট মচলাই হওক বা চানাই হওক সকলোতে অলপ অলপ নিমখ থাকে নহয় জানো সেইকাৰণে যদিহে মই নিমখৰ পৰিমাণটো বেছিকৈ এড কৰোঁ তেতিয়াহ'লে চানাখিনিতে নিমখটো বেছি হৈ যাব নিমখৰ পৰিমাণ সেইকাৰণে মই 1/4 টি স্পুনহে ক'লা নিমখ ইয়াত এড কৰিছোঁ এই গোটেইখিনি এতিয়া ধুনীয়াকৈ প্ৰথমতে এবাৰ মিক্স কৰি লৈছোঁ এতিয়া ইয়াতে এয়া মই নিমকি লৈছোঁ নিমকি এয়া মই ঘৰত বনোৱা নিমকিয়ে লৈছোঁ আপোনালোকে যদি বিচাৰে বজাৰৰ পোৱা নিমকি বা যিবিলাক পাপৰিজাতীয় যিবিলাক থাকে পাপৰজাতীয় যিবিলাক বস্তু থাকে সেইবিলাকো ইয়াত এড কৰিব পাৰিব মই ইয়াত মই ঘৰতে বনাইছিলোঁ সেই নিমকিয়ে এড কৰিছোঁ আৰু এনেকৈ সৰু সৰুকৈ টুকুৰা কৰি মই ভাঙি ল'লোঁ এতিয়া আকৌ মই গোটেইখিনি ভালদৰে মিক্স কৰি লৈছোঁ এই ৰেচিপিটো বনাবলৈ খুবেই সহজ হয় আৰু খাবলৈও খুব সোৱাদ লগা হয় যিবিলাক সামগ্ৰী আমাৰ ঘৰতেই থাকে সেই সামগ্ৰীখিনিৰেই এই সোৱাদ লগা ৰেচিপিটো বনাব পাৰি আপোনালোকে নিশ্চয় এবাৰ ঘৰত এনেকৈ বনাই খাই চাব আৰু কেনেকুৱা পায় মোক জনাব আৰু আজি এই টেষ্টি চিৰা দি বনোৱা চানা বা চানাচুৰ ৰেচিপি মোৰ ৰেডি হৈ গ'ল দেখিবলৈ যিমানেই ধুনীয়া হৈছে খাবলৈও সিমানেই সোৱাদ লগা হয় আৰু
আজি এই ভিডিওটো চাই যদি ভাল লাগিল তেন্তে লাইক কৰিব শেয়াৰ কৰিব আৰু যিসকল নতুন ভিউৱাৰছে মোৰ চেনেলটো সাবস্ক্রাইব কৰা নাই তেওঁলোকে সাবস্ক্রাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰিবলৈ একেবাৰে নাপাহৰিব তেন্তে পুনৰটা নতুন ভিডিঅ লৈ আপোনালোকৰ ওচৰলৈ আহিম আজিলৈ ধন্যবাদ।